বর্ষা ঋতু ভাল পাও মই, প্রতিশ্রুতি আছে তার, সেউজী ৰহণিয়ে হানে মাথো শুকান গছৰ গাত। নমস্কাৰ, মোৰ নাম শ্ৰীমতী মৌচুমী বুঢ়াগোহাঁই। মোৰ ঘৰ শিৱসাগৰৰ লংকা গোহাঁইগাঁৱত। মই পঞ্চম শ্ৰেণীৰ ছাত্ৰী। মই গান গাই খুবেই ভাল পাওঁ। মই ক্ৰিয়েশ্যন মোচনক ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ তেওঁলোকে আমাক এনেকুৱা এখন মঞ্চ দিয়াৰ বাবে। মই পুনৰবাৰ ক্ৰিয়েশ্যন মোচনক ধন্যবাদ জ্ঞাপন কৰিছোঁ।